নমস্কার এই মুহূর্তত দিবলৈ লৈছো ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 13 ফেব্ৰুৱাৰী ৰাজ্যৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব তেন্তে আহক দৰ্শকসকল ৰাতিপুৱাৰ খবৰ কেইটা লৈ আগবাঢ়ো এই মুহূৰ্তত জনাবলৈ লৈছো ৰাতিপুৱাৰ প্ৰথম খবৰটো দৰ্শকসকল আপোনালোকে জানিবলগীয়া খবৰ অসমৰ মানুহে হিমন্ত বিশ্ব শর্মাক মুখ্যমন্ত্রী পতা নাই আৰু ষড়যন্ত্রমূলকভাৱে মুখ্যমন্ত্রী হৈছে হিমন্ত বিশ্ব শর্মা আৰু এই মন্তব্য কৰিছে হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে খৰব হয় কংগ্ৰেছৰ সভাপতি ভূপেন বৰা দৰ্শকসকল আৰএছএছ বিজেপি নেতৃত্বৰ খং খমাবলৈ ৰাহুল গান্ধীক টার্গেট কৰিছে হিমন্ত বিশ্ব শর্মাই আৰু নিজৰ পিতৃ সন্দৰ্ভত পাপ কৰিছিল বাবে কেঞ্চাৰ হৈছিল বুলি কৈছিল হিমন্ত বিশ্ব শর্মাই আৰু ৰাহুল গান্ধীৰ সন্দৰ্ভত হিমন্ত বিশ্ব শর্মাৰ মন্তব্য লৈ খৰব হৈ পৰিছে ভূপেন বৰা অসমৰ মানুহে হিমন্ত বিশ্ব শর্মাক মুখ্যমন্ত্রী হিচাপে পতা নাই এনেদৰে মন্তব্য কৰিছে কংগ্ৰেছৰ সভাপতি ভূপেন বৰা কিছু সময়ৰ আগতে আৰু তেওঁ কৈছে অসমৰ মানুহে হিমন্ত বিশ্ব শর্মাক ৰাজ্যৰ মুখ্যমন্ত্রী হিচাপে পতা নাই এনেদৰে কিছু সময়ৰ আগতে ভূপেন বৰাই সংবাদ মাধ্যমৰ আগত সদৰি কৰে আজি ৰাতিপুৱাৰ দুই নম্বৰ খবৰটো হৈছে সকলোৱে জানিবলগীয়া খবৰ দৰ্শকসকল 15 ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যত প্ৰত্যাহাৰ হ'ব নতুন কোভিড এছঅপি আৰু ইয়াত কোৱা হৈছে প্ৰত্যাহাৰ কৰা হ'ব সকলো কোভিড নিৰ্দেশনা মাস্ক চেনিটাইজাৰ ব্যৱহাৰ বাধ্যতামূলক কোৱা হৈছে ৰাজ্যবাসীক শীঘ্ৰে দুহুপালি ভেকচিন ল'বলৈ আহ্বান কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ৰাজ্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মন্তব্য কৰি কৈছে ৰাজ্যবাসীয়ে শীঘ্ৰে দুহুপালি ভেকচিন ল'বলৈ আহ্বান কৰিছে আৰু সাম্প্ৰতিক কোভিড পৰিস্থিতিক কেন্দ্ৰ কৰি মুখ্যমন্ত্ৰীৰ ঘোষণা তেওঁ ক'লে 15 ফেব্ৰুৱাৰীৰ পৰা কোভিড এছঅপি প্ৰত্যাহাৰ কৰা হ'ব আজি ৰাতিপুৱাৰ আন এটা খবৰ হৈছে সকলোৱে জানিবলগীয়া খবৰ এটা ফোন কলতে সমাধান কৰক আপোনাৰ মাটি বাৰীৰ যিকোনো সমস্যা মাটি বাৰীৰ সমস্যা সমাধানৰ বাবে মুকলি কৰা হৈছে এটা হেল্পলাইন নম্বৰ এই মুহূৰ্তত টপ আছামৰ সকলো দৰ্শকসকলক এই মুকলি কৰা নাম্বাৰটো জনাবলৈ লৈছোঁ দৰ্শকসকল নাম্বাৰটো হৈছে 1800345266 আকৌ এবাৰ জনাবলৈ লৈছোঁ দৰ্শকসকল 1800345266 এই ফোন কৰি অৰ্থাৎ এটা নম্বৰত ফোন কৰি আপুনি মাটি বাৰী সম্পৰ্কীয় অভিযোগ দিব পাৰিব আৰু অভিযোগ দাখিল কৰাৰ পিছতেই আপোনাৰ অভিযোগ যদি গ্ৰহণযোগ্য হয় তেনেহ'লে বিভাগীয় কৰ্তৃপক্ষই ল'ব আপোনাৰ পদক্ষেপ আৰু মুকলি কৰি তেওঁ ক'লে মিছন বসুন্ধৰা হেল্পলাইন নাম্বাৰ আৰু মাটি বাৰীৰ কামৰ বাবে কোনোবাই ধন বিচাৰিলেও পোনপটীয়াকৈ আপুনি অভিযোগ দাখিল কৰিব পাৰিব এই ফোন নাম্বাৰৰ যোগেদি আজি ৰাতিপুৱাৰ শেষৰ খবৰটো হৈছে মাত্ৰ এক মিনিট আগতে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজিৰ দিনৰ কৰোণা ভাইৰাছৰ আপডেট দিলে দৰ্শকসকল চাওক এয়া হৈছে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ টুইট এয়া ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই মাত্ৰ এক মিনিট আগতে তেওঁ ক'লে ইয়াত কোৱা হৈছে কামৰূপ মেট্ৰ' প্ৰায় 70গৰাকী লোক কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে আৰু দুখৰ খবৰটো হৈছে যে দুখজনৰ খবৰটো হৈছে মাত্ৰ 5গৰাকী লোক মৃত্যুমুখত পৰিছে আজিৰ দিনত এয়া ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কিছু সময়ৰ আগতে অৰ্থাৎ এক মিনিট আগতে জানিবলৈ দিয়ে দৰ্শকসকল এয়া আছিল আজি ৰাতিপুৱাৰ খবৰ আৰু আপোনালোকে এনেকুৱা ধৰণৰ ন ন খবৰসমূহ নিতৌ চাবৰ কাৰণে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেল